Hello students, welcome to Gyanom Commerce classes. আশা কৰো তোমালোক সকলো ভালে আছা আৰু তোমালোকৰ ষ্টাডি ভালদৰে কৰি আছা। আজি আমি ডিসকাস কৰিম H.S.1st year accountancy unit 6 financial statementৰ বিষয়ে। হয়, financial statement এটো এটা বহুত বেছি ইম্পৰ্টেন্ট টপিক হয়। যেটো টপিক তোমালোকে এই ফাৰ্স্ট ইয়াৰৰ লগতে HS second year বিকম আৰু যি কোনো কমাৰ্চৰ ফিউচাৰ যি পঢ়িবলৈ যাবা কেৰিয়াৰ সকলোতে প্ৰয়োজন হ'ব। গতিকে এই ফাইনান্সিয়াল স্টেটমেন্টছৰ ওপৰত সকলে কনসেপ্টটো একদম ক্লিয়াৰ কৰি লবা। তো আজি আমি স্পেসিফিক্যালি ডিসকাস কৰিম ফাৰ্স্ট ইয়াৰৰ ফাইনান্সিয়াল স্টেটমেন্ট ইউনিটত কি আছে আৰু তাক আমি কেনেকৈ ইজি কৰি কনসেপ্টটো ক্লিয়াৰ কৰিব পাৰো। তো আহা আমি ক্লাসটো আৰম্ভ কৰো। তো স্টুডেন্টস ফাৰ্স্ট ইয়াৰৰ বাবে HS ফাৰ্স্ট ইয়াৰৰ বাবে ফাইনান্সিয়াল স্টেটমেন্টত 20 মাৰ্কস দিয়া হৈছে। সো এই 20 মাৰ্কস টু এটা বহুত বেছি মাৰ্কস এটো তোমালোকৰ এটা গুড ৰিজাল্ট হ'বলে মেটাৰ কৰিব। ঠিক আছে, তো এই টপিকটো আমি ডিসকাস কৰিবলৈ প্ৰথমতে তিনটা কোৱেশ্চন আমি ৰাখিছো। প্ৰথমটো হৈছে what is financial statement, secondly 5 basic formula for financial statements, third how financial statements are prepared. তাৰ কাৰণে কি ফৰমেট এভেইলেবল আছে, এই ফৰমেট খিনি কেনেকৈ বনায়, সেই ফৰমেটত আইটেমছ বিলাক কেনেকৈ ডেবিট ক্ৰেডিট কৰা হৈছে সেইখিনি আমি কনসেপ্টটো ক্লিয়াৰ কৰিব লাগিব। ঠিক আছে, তো প্ৰথম আমি জানি লওঁ what is financial statement. ঠিক আছে, সো what is financial statement তাৰ বাবে এই আনসাৰটো তোমালোকে চাই লোৱা। Financial statements are the statements which are prepared to know the profitability and the financial position of an entity. Financial statements include income statement and position statement. Yar meaning to hoise amar jibilak business organization ase tahati financial year or lastot he business tour pora profit hol ne loss hol aru he business tour financial position to ki hoy orthat bittiyo sthiti to ki hoy nirnoy koribo loga hoy tar babe teoloke ki koribo loga hoy financial statements prepare koribo loga hoy gotike financial statementor mainly দুটাই পারপোজ থাকে। এটা হৈছে এই যে স্টার মার্ক দি দিছো দেখিছা প্রফিটেবিলিটি টু কি হেতু উলিয়াব লাগে আৰু সেকেন্ডলি ফাইনান্সিয়াল পজিশন টু কি হয় হেতু উলিয়াব লাগে। গতিকে তাৰ কাৰণে আমি তোমালোকক এই চাৰ্টখন দেখাইছো। চোৱা ইয়াত দেখুৱা হৈছে যে ফাইনান্সিয়াল স্টেটমেন্টক আমি দুটা ভাগত ভাগ কৰিছো। এটা হৈছে ইনকাম স্টেটমেন্ট আৰু এটা হৈছে পজিশন স্টেটমেন্ট। তো ইনকাম স্টেটমেন্টৰ কামটো কি, ইহতিত কিমান ইনকাম হল, দ্যাট মিন্স কিমান প্ৰফিট বা লছ হল হেতু দেখুৱাব, আৰু পজিশন স্টেটমেন্টে সেই বিজনেছটোৰ ফাইনান্সিয়াল পজিশনটো দেখুৱাব। ফাইনান্সিয়াল পজিশন বুলি ক'লে আমি মেইনলি এসেটস এণ্ড লাইবিলিটিজক বুজোৱা হয়। এতিয়া কেনেকৈ বনোৱা হ'ব, ইনকাম স্টেটমেন্টৰ ভিতৰত দুটা ফাইনেল একাউণ্ট সোমাই থাকিব। নাম্বাৰ 1 ট্ৰেডিং একাউণ্ট এণ্ড নাম্বাৰ 2 প্ৰফিট এণ্ড লছ বা PL একাউণ্ট। দেখিছা ট্ৰেডিং একাউণ্টৰ কামটো হ'ব ইয়াত আমি বিজনেছটোৰ গ্ৰছ প্ৰফিট বা গ্ৰছ লছ ক্যালকুলেট কৰিম। গ্ৰছ প্ৰফিট বা গ্ৰছ লছ মানে হৈছে বিজনেছটোৰ এটা প্ৰিলিমিনাৰী প্ৰফিট অৰ লছ বা প্ৰাথমিক প্ৰফিট বা লছ। সেইখিনি যেতিয়া আমি ট্ৰান্সফাৰ কৰি দিম PL একাউণ্টলৈ তেতিয়া আমি পাম বিজনেছটোৰ নেট প্ৰফিট বা নেট লছ। আৰু এটোৱে হ'ব নেট প্ৰফিট নেট লছটোৱে হ'ব বিজনেছটোৰ ফাইনেল প্ৰফিট অৰ লছ, যেটো এটা যদি সোল প্ৰপাইটৰশ্বিপ বিজনেছ হয় তেতিয়া যে সিঙ্গল ওনাৰটোৱে এন্টাৰটেইন কৰিবলৈ পাই যাব। আৰু লগতে ফাইনান্সিয়াল পজিশনটোৰ কাৰণে তোমালোকে চোৱা পজিশন স্টেটমেন্ট আমি যি প্ৰিপেয়াৰ কৰোঁ তাত আমি এসেটস এণ্ড লাইবিলিটিজৰ কাৰণে এই বেলেন্স শ্বীটখন প্ৰিপেয়াৰ কৰোঁ। সো বেলেন্স শ্বীটৰ ভিতৰত এটা এসেট সাইড আৰু এটা লাইবিলিটি সাইড থাকে। লাইবিলিটি সাইডৰ ভিতৰত ওনাৰজনৰ কেপিটেলটো দেখুওৱা হ'ব, আৰু এই তিনিওটাকে একেলগে ট্ৰেডিং একাউণ্ট, প্ৰফিট এণ্ড লছ একাউণ্ট এণ্ড বেলেন্স শ্বীট আমি ফাইনান্সিয়াল স্টেটমেন্ট বা ফাইনেল একাউণ্ট বুলি ক'ব পাৰোঁ। গতিকে এইটো হৈছে ফাইনান্সিয়াল স্টেটমেন্টৰ মিনিং। তোমালোকে এবাৰ ভালদৰে চাই ল'বা। ষ্টুডেণ্টছ এতিয়া আহোঁ আমি আমাৰ ছেকেণ্ড কুৱেশ্যনটোলৈ। ছেকেণ্ড কুৱেশ্যনটো আছিলে 5 বেচিক ফৰ্মুলা ফৰ ফাইনেন্সিয়াল স্টেটমেন্ট। তোমালোকে বৰ্ডত চাই লোৱা। এইতে মই 5টা ফৰ্মুলা দিছোঁ। 5 বেচিক ফৰ্মুলা ফৰ ফাইনান্সিয়াল স্টেটমেন্ট। এই ফৰ্মুলা গিটা তোমালোকে জানিব লাগিব। এই ফৰ্মুলা গিটাৰ যি কনসেপ্ট আছে হেগিটা ক্লিয়াৰ কৰিলে তোমালোকৰ ফাইনান্সিয়াল স্টেটমেন্টখন প্ৰিপেয়াৰ কৰিবলৈ
ফাইনেন্সিয়েল স্টেটমেন্টখন প্ৰিপেয়াৰ কৰিবলৈ তোমালোকৰ সুবিধা হ'ব ঠিক আছে তো এই ফৰ্মুলা কেইটা আমি এতিয়া জানি লওঁ আহা ফাৰ্স্ট ফৰ্মুলাটো মই দিছো নেট সেলস তাৰ ফৰ্মুলাৰ আনসাৰটো হৈছে sales minus sales return তো net sale মানে হৈছে এটা বিজনেস অৰ্গানাইজেচনৰ ফাইনাল সেল আল্টিমেট সেল তো হেতু আমি কেনেকৈ উলিয়াম ফাইনাল সেল টু বিজনেসটো কিমান সেল কৰিছিলে মাইনাস কিমানখিনি আইটেম সেলস ৰিটাৰ্ণ হল কাস্টমাৰে কিমান ঘূৰাই দিলে তো সেলস মাইনাস সেলস ৰিটাৰ্ণ ইকুৱেল নেট সেলস ফাৰ্স্ট এটো সেকেন্ড নেট পাৰচেজ তো বিজনেসটো কিমান ফাইনাল বা টোটাল পাৰচেজ কৰিলে হেতু আমি কেনেকৈ উলিয়াম বিজনেসটো পাৰচেজ মাইনাস পাৰচেজ ৰিটাৰ্ণ বিজনেসটো কিমান পাৰচেজ কৰিছিলে minus he kiman return kori dile purchase kora items any kiba defective reason or karone kiman return korile teti ami pam business tour net purchase third formula to hoise cost of goods sold mane hoise yar ko meaning to ulta ke saba dei sold kora goods or business to jikini goods sold korisile he sold kora goods khinir costing to kiman hoy dekhilane cost of goods sold kora goods or bikri kora goods or cost price to ami keneke uliam opening stock plus net purchase etu yate use hol etia net purchase plus direct expenses minus closing stock etu hoise cost of goods sold formula keneke use korise opening stock plus net purchase is equal to purchase minus purchase return etu yat use hoi jabo plus direct expenses minus closing stock to hetu koridile ami pam business to kiman cost of goods sold hoisile business to kiman cost of goods sold hoisile that means sold kora goods or costing kiman porisile ei formula to pa ulam to yate opening stock mane hoise jikhini business to eta financial year start korute starting on jikhini stock asile hekhini opening stock aru closing stock mane hoise he financial year tut jikhini stock ba goods remain unsold bikri nuhua kori thaki gol business to thaki gol hekhini hoise closing stock hei karone hetu minus korise because amak sold kora goods or cost to lage to remain jikhini thaki gol sell nuhua ke hekhini minus kora dekhila aru yate eta formula use hoise hetu hoise formula to use at a point direct expenses so direct expenses ki hoy mo olop pisot koi asu thik ase eti ami ahise formula 4 gross profit eta gross profit ot ami ki dekhaisu gross profit or formula ki net sales minus cost of goods sold a net sale it is a formula ami paisilu sales minus sales return hetu ya sobo business to kiman sale korisile net sales minus cost of goods sold a formula to yat ahile ami business to gross profit uliabo paru next to hoise net profit the ultimate profit or final profit net profit keneke uliyai business to gross profit plus other indirect income minus indirect expenses ei gita kori dile ami business or net profit pam gotike ei panchta formula tumaloke monot rakhiboi lagibo thik ase to dorkar hole etu bar screenshot marilba ei view to tumaloke gotike ei panchta formula moi basic formula hisabe financial statement ok তোমালোকক প্রভাইড কৰিলো এতিয়া মই এটা কনসেপ্ট লৈ আহিম বিজনেস এটাৰ কাৰণে ডাইৰেক্ট এক্সপেন্সেস কি হয় আৰু ইয়াতে দেখিছা ইনডাইৰেক্ট এক্সপেন্সেস কি হয় হোৱাট ইজ ডাইৰেক্ট এক্সপেন্সেস হোৱাট ইজ ইনডাইৰেক্ট এক্সপেন্সেস তো ডাইৰেক্ট এক্সপেন্সেস ইউজ হৈ আছে কষ্ট অফ গুডছ সোল্ড উলিয়াবলে প্লাস হৈছে আৰু নেট প্ৰফিট উলাবলে ইনডাইৰেক্ট এক্সপেন্সেস মাইনাস হৈছে সো ডাইৰেক্ট এক্সপেন্সেস ইনডাইৰেক্ট এক্সপেন্সেস নেক্সট এতিয়া আমি এটো চাই লওঁ আহা এতিয়া আমি জানিম হোৱাট ইজ ডাইৰেক্ট এক্সপেন্সেস এণ্ড হোৱাট ইজ ইনডাইৰেক্ট এক্সপেন্সেস এই কনসেপ্টটো এটা বহুত বেছি দৰকাৰী কাৰণ এই ডাইৰেক্ট এক্সপেন্সেস আৰু ইনডাইৰেক্ট এক্সপেন্সেস মই অলৰেডি দেখুৱা 5 বেসিক ফৰ্মুলাত ইউজ হৈ আছে এই ডাইৰেক্ট এক্সপেন্সেস টু ইউজ হৈ আছে কষ্ট অফ গুডছ সোল্ড ফৰ্মুলাটোত ইয়েস অৰ নো আৰু ইনডাইৰেক্ট এক্সপেন্সেস টু ইউজ হৈ আছে আমি বিজনেছৰ নেট প্ৰফিট উলোৱা ফৰ্মুলাটোত গতিকে আমি what is direct expenses eta business or karone direct expenses ki hoy aru eta business or karone indirect expenses ki hoy ei concept to clear korile bohu khini amar help hoi jabo financial statement bonabor karone gotike sai loa yat eta moi business organization dekhaisu business organization eta atake revenue ohar that means revenue ahile profit ahibon hoy janu so revenue ohar eta main
ৰিজন বা মেইন সোর্স হৈছে সেল এটা সেল কৰিবলৈ তাক কি লাগিব সেল কৰিবলৈ তাক গুডস লাগিব হয় নহয় প্ৰথম চাই লোৱা বিজনেস অৰ্গানাইজেশনটাৰ মেইন কাম হৈছে টু ইনক্ৰিজ দ্য ভলিউম অফ সেল খিনি বঢ়াব লাগিব এটা সেল কৰিবলৈ তাক কি লাগিব গুডস লাগিব সেই গুডস খিনি হি ক'ত পাব দুটা অপচন তাত আইদাৰ হি নিজে ম্যানুফ্যাকচাৰ কৰিব লাগিব নিজৰ ইন্ডাষ্ট্ৰি নিজৰ ফ্যাক্টৰী বনাই নিজে ম্যানুফ্যাকচাৰ কৰি কিনি সেল কৰিব নহলে হি কোনোবা হোলসেল বা কোম্পানীৰ পৰা পারচেজ কৰি আনি পিনি তাৰ এই বিজনেস অৰ্গানাইজেশনলৈ লৈ আহিব গতিকে আমি ক'ব পাৰো এটো যদি এটা বিজনেস অৰ্গানাইজেশন তাক আমি দুটা ভাগত ভাগ কৰিছো এটো হৈছে বিজনেস অৰ্গানাইজেশনটোৰ বেক সাইড মানে বিহাইন্ড দা সিন ক্যামেৰাৰ বেক সাইড বুজি পাইলা এটো হৈছে বিজনেস অৰ্গানাইজেশনৰ বেক সাইড আৰু এটো হৈছে বিজনেস অৰ্গানাইজেশনৰ ফ্ৰন্ট সাইড যত গুটি আমাৰ আউটসাইড ওয়ার্ল্ড খন আছে হয়নে হেতু কনসেপ্ট তো বিজনেস অৰ্গানাইজেশনৰ বেক সাইডত আইদাৰ ম্যানুফ্যাকচাৰ কৰিব লাগিব নহলে পারচেজ কৰি কিনি বিজনেসলে আনিব লাগিব এটা বিজনেস অৰ্গানাইজেশনত কি হ'ব আনাৰ লগে লগে ইয়াত আহিব তোমাৰ আউটসাইড ওয়াৰ্ল্ডৰ পৰা এক কাস্টমাৰ বিলাক ইয়ালে আহিব ইয়াত কোন থাকিব কাস্টমাৰ বিলাক থাকিব গটিকে এইটো পজিশনতো বিজনেসটোৰ এক্সপেন্সেস হয় বিজনেসটো চলাবলে বা তাৰ আউটসাইড ওয়াৰ্ল্ড যত কাস্টমাৰ থাকিব তাৰ লগতো বিজনেসটোৰ এক্সপেন্সেস ৰিলেটেড আছে সেই এক্সপেন্সেস খিনি ওপৰত ডিপেন্ড কৰি বিজনেস এটাৰ ম্যানুফ্যাকচাৰিং বা প্ৰডাকশন অৰ পারচেজ কৰি আনোতে যিখিনি এক্সপেন্সেস হয় সেইখিনি কোৱা হয় বিজনেসটোৰ ডাইৰেক্ট এক্সপেন্সেস বুজি পালা ফৰ এক্সাম্পল ওয়েজেস কোট থাকে ওয়েজেস এই লেবাৰ বিলাকক দিব লগা যত ম্যানুফ্যাকচাৰ কৰিছিল প্ৰডাকশন কৰিছিল তাত আমাৰ লেবাৰ থাকে লেবাৰত আমি ওয়েজেস দিও ডাইৰেক্ট এক্সপেন্সেস কেৰিয়াস ইনৱার্ড যদি বিজনেসটো নিজে ম্যানুফ্যাকচাৰ নকৰি যদি পারচেজ কৰি আনে পারচেজ কৰোতে কি কৰিব লগা হয় কেৰিয়াস ইনৱার্ড বস্তুখিনি ঠেলা ভাড়া গাড়ী ভাড়া পারচেজ কৰি আনোতে ইনৱার্ড কৰোতে যিখিনি কেৰিয়াস দিছিলে পারচেজৰ লগত ৰিলেটেড ডাইৰেক্ট এক্সপেন্সেস ইম্পোর্ট ডিউটি আনোতে টোল গেটৰ যি চাৰ্জ দিছিলে ট্যাক্স দিছিলে সেইখিনি পারচেজৰ লগত ৰিলেটেড ডাইৰেক্ট এক্সপেন্সেস এটো এটা কনসেপ্ট ডাইৰেক্ট এক্সপেন্সেস এই আইটেমস বিলাক কোট ইউজ হ'ব এই কষ্ট অফ গুডস সোল্ড যোনটো ফৰ্মুলা আছে তাত ইউজ হ'ব বুজিলা নেক্সট ইনডাইৰেক্ট এক্সপেন্সেস তো ইনডাইৰেক্ট বিজনেস অৰ্গানাইজেশন টু কাৰণে ইনডাইৰেক্ট এক্সপেন্সেস কোন বিলাক বিজনেস অৰ্গানাইজেশন টু দ্যাট মিন্স অফিস টু যত ধৰিলোৱা দোকানখন আছে সেইখন চলাবলৈ আমাৰ তাতো খৰচা হ'ব প্লাস কাস্টমাৰ আউটসাইড ওয়ার্ল্ডত যিখিনি কাস্টমাৰ আছে কাস্টমাৰক যাক আমি সেল কৰিছিলো তাৰ কাৰণে আমাৰ যি এক্সপেন্সেস হ'ব সেই গুটেইখিনি দুটাক যোগ কৰি পিনি আমি বিজনেসটোৰ ইনডাইৰেক্ট এক্সপেন্সেস খিনি পাওঁ গটিকে ইনডাইৰেক্ট এক্সপেন্সেসৰ ভিতৰত অফিস এক্সপেন্সেস প্লাস সেলিং এন্ড ডিস্ট্রিবিউশন এক্সপেন্সেস যোগ হৈ থাকে এটো এটা পাৰ্ট বুজি পালা ফৰ এক্সাম্পল স্যালাৰি কাক দিব এমপ্লয়িক দিব এমপ্লয়ি কোট থাকিব অফিসত থাকিব ইনডাইৰেক্ট এক্সপেন্সেস বিজনেসত থকা নেক্সট ৰেন্ট কাৰ দিব অফিসটো দিব সেলছৰ এই বিজনেসটোৰ লগত ৰিলেটেড যত সেল হ'ব ইনডাইৰেক্ট এক্সপেন্সেস ডিসকাউন্ট এলাউড এটো কাৰ লগত ৰিলেটেড ডিসকাউন্ট কাক দিয়ে বিজনেসটোৱে কাস্টমাৰক দিয়ে সেলছ লগত ৰিলেটেড ডিসকাউন্ট এলাউড ইনডাইৰেক্ট এক্সপেন্সেসৰ এক্সাম্পল কেৰিয়াস আউটৱাৰ্ড কি বস্তু ইটো যেনেকৈ আছিলে কেৰিয়াস ইনৱাৰ্ড মানে পারচেজ আউটৱাৰ্ড মানে সেল তো সেল কৰোতে যদি কোনোবা কাস্টমাৰক কৈছে আপুনি যাওক আপোনাৰ হোম ডেলিভাৰী মই কৰি আছো এটো এটা ইনডাইৰেক্ট এক্সপেন্সেস এডভাৰটাইজমেন্ট কিয় কৰে সেল টু ইনক্ৰিজ কৰিব কাৰণে সেলছৰ লগত ৰিলেটেড ইনডাইৰেক্ট এক্সপেন্সেস ব্যাড ডেপস কি হয় কোনোবা কাস্টমাৰক আমি ক্ৰেডিটত সেল কৰিছিলো বাকিত সেল কৰিছিলো হি পইচা নিদিলে ডেটৰছে পইচা নিদিলে ব্যাড ডেপস বনি গল এটা এক্সপেন্সেস হল সেলছৰ লগত ৰিলেটেড ইনডাইৰেক্ট এক্সপেন্সেস তো সেই ধৰণে আমি ডাইৰেক্ট এক্সপেন্সেস ইনডাইৰেক্ট এক্সপেন্সেস উইথ এ ভেৰি সিম্পল কনসেপ্ট আমি ডিসকাস কৰিব পাৰো ঠিক আছে তো আই হোপ এতিয়া তোমালোকে ডাইৰেক্ট এক্সপেন্সেস ইনডাইৰেক্ট এক্সপেন্সেস গম পাই গলা এই আইটেমস বিলাক যিবোৰে আর এক্সাম্পল কষ্ট অফ গুডস সোল্ডত এড হৈ যাব আৰু ইনডাইৰেক্ট এক্সপেন্সেসৰ যিখিনিবোৰ এক্সাম্পল নেট প্ৰফিট ওলাওতে তাত কি হৈ ইউজ হৈছে আৰু নেট প্ৰফিটত ইনডাইৰেক্ট এক্সপেন্সেস মাইনাস কৰা হৈছে ঠিক আছে এতিয়া আমি যাও আমাৰ থাৰ্ড কোৱেশ্চনটোলে হাউ ফাইনান্সিয়াল স্টেটমেন্টস আর প্ৰিপেয়াৰ্ড তো তাৰ কাৰণে যি আমাৰ ফৰ্মেট আছে ট্ৰেডিং একাউন্ট পিএল একাউন্ট আৰু ব্যালেন্স शीटर সেই ফৰ্মেট গিটা আমি চাই লওঁ হা সো স্টুডেন্টস
তোমালোকে অলৰেডি গম পালা যে ফাইনেন্সিয়েল স্টেটমেন্ট বুলি ক'লে আমি ইনকাম স্টেটমেন্ট আৰু পজিশন স্টেটমেন্টক বুজো ইনকাম স্টেটমেন্টৰ মেইন কাম হৈছে বিজনেছটোৰ ফাইনেন্সিয়েল ইয়াৰৰ লাষ্টত প্ৰফিটেবিলিটি ক্যালকুলেট কৰা দ্যাট মিন্স প্ৰফিট বা লছ ক্যালকুলেট কৰা আৰু পজিশন স্টেটমেন্টৰ মেইন কাম হৈছে বিজনেছটোৰ এট দ্য এন্ড অফ দ্য ফাইনেন্সিয়েল পিৰিয়ড ফাইনেন্সিয়েল পজিশনটো ক্যালকুলেট কৰা সো ইনকাম স্টেটমেন্টৰ ভিতৰত দুটা ফাইনেল একাউন্ট সোমাই থাকে ট্ৰেডিং একাউন্ট আৰু PL একাউন্ট আৰু এইটো হৈছে ট্ৰেডিং একাউন্টৰ ফৰমেট ঠিক আছে সো ট্ৰেডিং একাউন্টৰ মেইন পাৰপজটো হৈছে বিজনেছৰ গ্ৰছ প্ৰফিট বা গ্ৰছ লছ ক্যালকুলেট কৰিম সো গ্ৰছ প্ৰফিটৰ ধৰি লৈছো আমি গ্ৰছ প্ৰফিট পাম তেতিয়া তোমাক মই অলৰেডি ফৰ্মুলাটো দি আহিছো পাঁচটা যে ফৰ্মুলা দিছিলো তাত গ্ৰছ প্ৰফিটৰ ফৰ্মুলাটো আমি ইউজ কৰিছিলো নেট সেলস মাইনাস কষ্ট অফ গুডছ সোল্ড গটিকে নেট সেলস আৰু কষ্ট অফ গুডছ সোল্ড নেট সেলৰ ফৰ্মুলা আছিল সেলস মাইনাস সেলস ৰিটাৰ্ণ আৰু কষ্ট অফ গুডছ সোল্ডৰ যি ফৰ্মুলা আছিল সেই আইটেমছ খিনি সেই এলিমেন্টছ খিনি আমি ট্ৰেডিং একাউন্টৰ ভিতৰত দেখিবলৈ পাম তাৰ ৰিজনটো হৈছে বিকজ সেই ফৰ্মুলাটো ইউজ কৰিলে আমি গ্ৰছ প্ৰফিট পাম মেনুৱেলি বা আমি যদি ক্যালকুলেশনটো কৰোঁ নেকে আৰু ট্ৰেডিং একাউন্টখন প্ৰিপেয়াৰ কৰিলো আমি ডেবিট ক্ৰেডিট কৰি আমি কি পাম ইয়াৰ পৰা আমি গ্ৰছ প্ৰফিট পাম ঠিক আছে তো ইয়াৰ ভিতৰত তুমি দেখিবলৈ পাইছা ট্ৰেডিং একাউন্টৰ ক্ৰেডিট সাইডে সেলস লিখি সেলস মাইনাস কৰিছে দেখিছা আৰু ডেবিট সাইডে ট্ৰেডিং একাউন্টৰ ফৰ্মেটত আছে ওপেনিং ষ্টক পাৰচেজ এইকিটা কষ্ট অফ গুডছ সোল্ডৰ ফৰ্মুলা কিটা ওপেনিং ষ্টক প্লাস পাৰচেজ এইখিনি হৈছে ওয়েজেস এইখিনি দেখিছা যে এইখিনি হৈছে এইবোৰ সব ডাইৰেক্ট এক্সপেন্সেছৰ এক্সাম্পল আৰু লাষ্টত ক্লোজিং ষ্টক মাইনাস কৰে সেই কাৰণে ক্লোজিং ষ্টক এইফালে দেখাইছে বুজিলা এইখনে হৈছে সেই ফৰ্মুলাটোৰ পৰা নেট সেলস মাইনাস কষ্ট অফ গুডছ সোল্ড মাইনাস কৰিলে আমি যি গ্ৰছ প্ৰফিট পাম সেই আইটেমছ কিনে ইয়াত ডিসপ্লে কৰা হয় ডেবিট ক্ৰেডিট কৰা হয় আৰু লাষ্টত গৈ আমি এই ট্ৰেডিং একাউন্টৰ এই ফৰ্মেটটোৰ পৰা গৈ পিনি আমি profit and loss accountলে ট্ৰান্সফাৰ কৰো এইফালে আমি পাওঁ গ্ৰছ প্ৰফিট ট্ৰান্সফাৰ দিস ইজ কল্ড বেলেন্সিং ফিগাৰ আৰু যদি ইয়াৰ অপোজিট হয় এইফালে আমি পাওঁ গ্ৰছ লছ ট্ৰান্সফাৰ তো বুজি পাই গলা এইখনে হৈছে ট্ৰেডিং একাউন্টৰ ফৰ্মেট যত ইউজ হৈ আছে নেট সেলস মাইনাস কষ্ট অফ গুডছ সোল্ডৰ ফৰ্মুলাটো ঠিক আছে এতিয়া আমি চাম PL একাউন্টৰ ফৰ্মেটটো এইটো হৈছে তোমালোকৰ PL একাউন্টৰ ফৰ্মেট আৰু ইয়াত দেখিবলৈ পাইছা ট্ৰেডিং একাউন্টৰ পৰা আমি যি গ্ৰছ প্ৰফিট পাইছিলো প্ৰথমতে ইয়াত এই ক্ৰেডিট সাইডে আনি লোৱা হৈছে এটো ট্ৰেডিং একাউন্ট গ্ৰছ প্ৰফিট ট্ৰান্সফাৰ আৰু যদি লছ পাইছিলো ট্ৰেডিং একাউন্টৰ এইফালে আহে দেখিছা প্ৰথম এডটা আমি দিললো এতিয়া আমি যদি আমি মন কৰো এই PL একাউন্টৰ পাৰপজটো কি আছিল প্ৰফিট এণ্ড লছ একাউন্টৰ পাৰপজটো হৈছে ইয়াৰ পৰা আমি বিজনেছৰ নেট প্ৰফিট বা নেট লছ উলিয়াম এটা নেট প্ৰফিট বুলি যদি আমি ধৰি লওঁ নেট প্ৰফিটৰ ফৰ্মুলা অলৰেডি তোমালোকক মই দি আহিছিলো পাঁচটা ইম্পৰ্টেন্ট ফৰ্মুলাত তাৰ ফৰ্মুলাটো হৈছে গ্ৰছ প্ৰফিট প্লাস আদাৰ ইনডাইৰেক্ট ইনকাম মাইনাস ইনডাইৰেক্ট এক্সপেন্সেস তো এতিয়া আমি কি কৰিলো এইফালে যে গ্ৰছ প্ৰফিট ললো গ্ৰছ প্ৰফিটৰ লগত এই ক্ৰেডিট সাইডে আদাৰ বিজনেছৰ যিবোৰ ইনডাইৰেক্ট ইনকাম থাকে সেইখিনি প্লাস কৰি আছো দেখিছা এইবোৰ সব গ্ৰছ প্ৰফিটৰ লগত বিজনেছৰ ইনডাইৰেক্ট ইনকামবোৰ আমি প্লাস কৰি আছো হৈ গল এতিয়া আমি সাম কি আছিল ফৰ্মুলাটোত গ্ৰছ প্ৰফিট প্লাস ইনডাইৰেক্ট ইনকাম প্লাস আৰু লগতে ইনডাইৰেক্ট এক্সপেন্সেছবোৰ মাইনাস কৰো গটিকে expenses are debit balance gotike expenses kin indirect these are all indirect expenses which are debited in the PL account to PL account ot ekhini amar debit kora hoise orthat debit mane ei expenses kini profit or pora kata hoise charge kora hoise so indirect expenses ei debit chale gote khini dekhiba number 1 mo number 1 dekhaisu office and administrative expenses tar bhitor ebur salary gote khini office ot hoa khorcha khini khumai ase তাৰ পিছত চোৱা নেক্সট হৈছে ইনডাইৰেক্ট এক্সপেন্সেছৰ হেডিংস টু সেলিং এণ্ড ডিস্ট্ৰিবিউশন এক্সপেন্সেছ ইয়াৰ ভিতৰত সেলছৰ লগত ৰিলেটেড অল ইনডাইৰেক্ট এক্সপেন্সেছ কিনি দেখুৱা হৈছে ইনক্লুডিং বেড ডেপছ এটো বেড ডেপছ দেখিবলৈ পাইছা একদম ইজি দেখিছা না কথাবিলাক নেক্সট ইয়াত দেখিছা থাৰ্ড ইনডাইৰেক্ট এক্সপেন্সেছৰ থাৰ্ড ফৰ্মটো হৈছে থাৰ্ড আমি দেখাব পাৰো ফাইনান্স চাৰ্জ তো ফাইনান্স চাৰ্জৰ ভিতৰত ইন্টাৰেষ্ট অন লোন বেংক চাৰ্জ বেংক ওভাৰড্ৰাফটৰ যি ইন্টাৰেষ্ট থাকে সেইখিনি দেখা আহি যায় তাৰ পিছত তোমাৰ ইনডাইৰেক্ট এক্সপেন্সেছৰ ফোৰ্থ হেডিংটো হৈছে সান্ড্ৰি এক্সপেন্সেছ ইয়াৰ ভিতৰত তোমাৰ ডেপ্ৰিচিয়েচন যিখিনি আৰু এক্সট্ৰা ৰিপেয়াৰছ থাকে গুটেইখিনি নম্বৰ 5 ইনডাইৰেক্ট এক্সপেন্সেছৰ ভিতৰত আমি প্ৰভিজন দেখাব পাৰো দেখিলা এইখিনি মাইনাস কৰি দিলে লাষ্টত গৈ আমি কি পাই যাম এইফালে আমি প্ৰফিটটো পাই যাম নেট প্ৰফিট ট্ৰান্সফাৰ তো প্ৰফিট এতিয়া নেট কোলে ট্ৰান্সফাৰ হ'ব ক্যাপিটেল একাউন্টলে ট্ৰান্সফাৰ হয় দেখিলা এইটোৱে হৈছে তোমালোকৰ PL একাউন্টৰ ফৰ্মেট নেক্সট আহো আমি এতিয়া
বেলেন্স শ্বীটলৈ এইটো হৈছে তোমালোকৰ বেলেন্স শ্বীটৰ ফৰ্মেট তো ইয়াৰ কামটো কি ফাইনেন্সিয়েল পজিশন ই ৰিফ্লেক্ট কৰিব গতিকে বেলেন্স শ্বীট কেনেকৈ লিখা হয় বেলেন্স শ্বীট এজ অন অৰ এজ এ ডট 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 ইয়াত এই বুলি লিখা হয় তো এইটো হৈছে লাইবিলিটি সাইড এইটো হৈছে এসেট সাইড লাইবিলিটি সাইডে প্ৰথমতে এইটো কোৱা হয় বেলেন্স শ্বীটৰ এই ফৰ্মেটটো কোৱা হয় ইন অৰ্ডাৰ অফ লিকুইডিটি অৰ্থাৎ লিকুইডিটি মানে সৰুৰ পৰা ডাঙৰলৈ যদি তুমি এসেট সাইডটো চোৱা প্ৰথমতে কাৰেন্ট এসেট দেখিছা এইকিটা হৈছে কাৰেন্ট এসেটৰ এক্সাম্পল কেশ ইন হেণ্ড কেশ এট বেংক চেক ইন হেণ্ড এইখিনি তাৰপিছত আছে ফিক্স এসেটৰ ভিতৰত লুজ টুলছ মটৰ ভেহিকল ফাৰ্নিচাৰ লং টাৰ্ম ইনভেষ্টমেণ্ট প্লান্ট এণ্ড মেচিনাৰী লেণ্ড এণ্ড বিল্ডিং পেটেণ্ট গুডউইল এইখিনি হৈছে ফিক্স এসেটছ মানে লং টাৰ্ম এসেটছ বছ এসেট সাইডে কাৰেন্ট এসেটছ আৰু ফিক্স এসেটছ হৈ গ'ল লাইবিলিটি সাইডে চোৱা প্ৰথমতে কাৰেন্ট লাইবিলিটিজ সৰুখিনি ওপৰত কাৰেন্ট লাইবিলিটিজ গম পাইছা যিখিনি 1 ইয়াৰ ভিতৰত পে কৰিব লাগিব বিজনেছে bank overdraft bills payables hundred creditors outstanding expenses earned income এইখিনি তাৰপৰা আহিলে ফিক্সড লাইবিলিটি তাৰমানে লং টাৰ্ম লোনছ ফ্ৰম বেংক এইখিনি তাৰপৰা আহিব ৰিজাৰ্ভ এণ্ড সাৰপ্লাস যদি কিবা বিজনেছে নিজৰ প্ৰফিটৰ পইচা ৰিজাৰ্ভ কৰি ৰাখিছে আৰু তাৰপিছত আছে ক্যাপিটেল লাষ্টত দেখুৱা হয় লাইবিলিটি সাইডে কি দেখায় ক্যাপিটেল দেখায় তো ক্যাপিটেলৰ লগত কি হৈছিলে এই যে নেট প্ৰফিট এটো ক্যাপিটেলৰ এড হয় যদি লছ আহে লছটো ক্যাপিটেলৰ পৰা লেছ হ'ব আৰু যদি মালিকে পাৰ্সোনাল ইউজৰ কাৰণে ড্ৰয়িংছ কৰে হেতু লেছ হ'ব গতিকে এটোৱে হৈছে বেলেন্স শ্বীটৰ ফৰ্মেট সো আই হোপ তোমালোকে এতিয়া ফাইনেন্সিয়েল ষ্টেটমেন্টৰ মিনিং বেসিক ফৰ্মুলা আৰু ইয়াৰ ফৰ্মেটখিনি বুজিব পাৰিলা যদি কিবা কাবাৰ ডাউটছ থাকে মোক কমেন্ট কৰিবা আৰু মই এটা তলতে হোৱাটছএপ গ্ৰুপৰ এটা লিংক ডেসক্ৰিপচনত এড কৰি দিম তাতে তোমালোকে এড হৈ পিনিও আমাক কোৱেশ্চন বা সুধিব কোৱেশ্চন বা এনে কিবা ডাউটছ থাকিলে সুধিব পাৰিবা